दुर्गा बजार समय बंदूक लगे कौते धुनिया दुकान एन सोमाल कृष्ण प्रभु 300 टका तलत निदे नम 300 टका पूरा पूरी लगे बंदूक इतक अकूए आटो बंदूक यूजे 100 टकत इन डांग बंदूक पाल धुनुजे देखी पगल हो जा आज यू ललो है चेक नक बंदूक तो बार भले ने बेहार एबारो टेपी नाचाल ना
দেখোতে ৰাস্তাতে চেক কৰি লৈ যাওঁ, আকৌ পিছত গৈ ঘৰত গৈ আকৌ ঠগ খামগৈ। যদি বেয়া পিষ্টল ওলাই হ'ল আৰু, এবাৰ ইয়াতে টিপি চাওঁ ৰ। অ' হৰি, এনেকুৱা যে পিষ্টল মই দেখা নাছিলোঁ আৰু পাই। বৰ ধুনীয়া পিষ্টল দেখোঁ ন, আজি যে ধুনুক কোনে পায় আৰু, ফূৰ্তিতে একদম পাগল হৈ যাব আৰু। অ' দে, কি যে বস্তু ওলাইছে আৰু। ধুনু জানিম বুলি নাই দেখোন, ক'ত পাগল, খেলি আছেনে পঢ়ি আছে? ধুনু জানিম গুটি, ঐ ধুনু, বন্দুক, ঐ পাপা, তুমি কেনেকৈ গম পালা মই যে মাক বন্দুক খুজিছিলোঁ বুলি? তুমি যে মোৰ কাৰণে বন্দুক লৈ আহিছা। ঐ পাপা, কি মজা বন্দুক! তুমিও মাক বন্দুক বিচাৰিছিলা নেকি? মই নাজানো নহয়, ৰাস্তাতে বিক্ৰী কৰি আছিলে বন্দুক, সেইকাৰণে মই বোলো তোমাৰ কাৰণে লৈ আহোঁ বুলি লৈ আহিলোঁ আৰু। আৰু সেই ছোৱালী মানুহৰ বস্তু বিক্ৰী কৰা নাছিলে, সেইকাৰণে মই ডালিমগুটিৰ কাৰণে একো নানিলোঁ। এই ৰাস্তাৰ কিনাৰতে দোকান বহিছে এগাল বন্দুকত, মই এই বন্দুক এটা লৈ আহিলোঁ তোমাৰ কাৰণে। তুমি মাক বিচাৰিছিলা বুলি গমেই নাপাওঁ নহয়। আমি বন্দুকটো দিয়ে খেলিম ন টুনু ভাইটি, তুমি আৰু মই পুলিচ পুলিচ খেলিব পাৰিম। যেতিয়া আৰু বেলেগ বস্তু বিক্ৰী কৰিবা ৰাস্তাত, তেতিয়া তুমি মোৰ কাৰণে বেলেগ বস্তু লৈ আহিবা দেই। অঁ পাপা, যেতিয়া আৰু ছোৱালী মানুহৰ কাৰণে বেলেগ বস্তু বিক্ৰী কৰিব, তেতিয়া ডালিমগুটিবাৰ কাৰণে ধুনীয়া বস্তু লৈ আহিবা দেই। এতিয়া ডালিমগুটিবা আৰু মই বন্দুকটো দিয়ে খেলিব পাৰিম। অ' পাপা, থেংক ইউ থেংক ইউ, তুমি মই বিচৰা বন্দুক আনি দিছা, AK-74 বন্দুক আনি দিছা, টেষ্টি টেষ্টি, এম্মি এম্মি। ইচ, তাৰ কথা শুনা, টেষ্টি টেষ্টি, এইটো কিবা খোৱা বস্তু নেকি? হা, লোৱা লোৱা বন্দুকটো লোৱা। আৰু কিন্তু বন্দুকটো লৈ খেলি থাকিলে নহ'ব, আকৌ পঢ়িবও লাগিব, নহ'লে বন্দুকটো গৈ মই দোকানে ঘূৰাই থৈ আহিমগৈ। ধুনু নপঢ়িলে দেই, দুটাই পঢ়িব লাগিব কিন্তু। বহুত ধুনীয়া বন্দুক, ইমান ডাঙৰ বন্দুক, বহুত ধুনীয়া বন্দুক, থেংক ইউ থেংক ইউ পাপা। ধুনীয়া হ'বই, AK-47 হয় এইটো, মজা হ'ব বহুত। ধুনু ভাইটি, তুমি পুলিচ হ'বা, মই চোৰ হ'ম দেই, তাৰপিছত তুমি মোক বন্দুকেৰে গুলিয়াই দিবা। হ'ব দালিম দিবা, এবাৰ মই পুলিচ হ'ম আৰু তুমি চোৰ হ'বা, আৰু এবাৰ তুমি পুলিচ হ'বা আৰু মই চোৰ হ'ম দেই। হ'ব হ'ব, চোৰ পুলিচ খেলিবা। ধুনু চোৱাচোন, বন্দুকটো এবাৰ হেৰি কৰি চোৱা, টেপি চোৱা, কিমান ধুনীয়াকৈ বন্দুকটো হেৰি কৰি লৰচৰ কৰি থাকে। তেনেহ'লে দেখোন আৰু বেছিয়ে মজা হ'ব। অঁ ধুনু ভাইটি, তুমি চোৱাচোন বন্দুকটো মাৰি চোৱা। চাইছোঁ ৰ'বা ডালিমগুটিবা, বাপৰে, এইটো দেখোন আচলি আচলি AK-74, মজা আহি যাব এইটো খেলি। অ' দিনু ভাইটি, AK-74 নহয়, AK-47 হয়। কেনেকুৱা লাগিল ছাৰপ্ৰাইজটো ধুনু ডালিমগুটি? মজা। অ' পাপা, তোমাক মই এতিয়া গুলি মাৰি দিম দেই, দিছোঁ, মজা, মাৰি দিয়া গুলি এটা। অ' ধুনুৱে মোক গুলি মাৰি দিলে, পৰিলোঁ আৰু মই।